गड्ढा आ गया, गड्ढा जो हमको अभी तैर के जाना पड़ेगा, लेकिन तैरने के लिए पानी होना चाहिए। हे गाइस, हेलो गाइस, कोआ मोर कोनो सिस्टम नाइ, डायरेक्ट जंगल ब्लॉग टू डायरेक्ट जंगल ब्लॉग। आज आमी गई आছো बेलेग এটা সাইডত টাকুৰ লগত, আৰু এইটো এটা জংগল ব্লক বহুত খতৰনাক হ'ব পাৰে, কাৰণ আগত বহুত ডাঙৰ ডাঙৰ বস্তু থাকিব পাৰে। ৰবে ইমান স্পীড গৈছ তো, কেলা জংগল ব্লকত ওলোৱা নাই, ওলাই লওক। কোন চা কেলা আমাৰ ভিডিঅ' ভাইৰেল হচ্ছে, দূৰ ভাই ভাইৰেল হ'ব হৈ যাম বুলি ভাবিছ নেকি তই মোৰ লগত? আমাদের মানে এটাই ভাল, জংগল ব্লকত আহিছো, দুই এটা ফটো মাৰিছো। আগত হেভি হেভি বস্তু কেইটামান ওলাইও যাব পাৰে, যেনেকে ধৰি লওক বাঘ, সিংহ। মই অলপ বেছিতে যাওঁ নেকি ন, কম নকওঁ কেতিয়াও, ঠিক আছে। মানে বাঘ, সিংহ এইবিলাকে পাওঁ, মানে বেলেগ বস্তু নেপাওঁ। মানে আমি দূৰ দূৰ তক কা নজাৰা বহুত ही खतरनाक। সেইটো দিয়ে যে, তাৰ নামটো পাহৰি গলো। এইটো সেই লগত খাই থাকে যে, অকল যে মালটো जीटीবিলাক खाते के जाए। आज बहुत दिनों के बाद मुझे अच्छा खाना मिल रहा है। केला मन तो कुला कुला उठी जाऊँ केतियाबा, कैमरा बेया। गरु है ओइ केला हिटा सोली आस निबे, सोली आसले बे आई गिटा सोली न जनो, सोली न जनो। इटा कैमरा तो जूम करछन इफाले माल केटामान আছে এইটো সাইডে। এই মোবাইল ব্ৰেক কেমেৰা জুম কৰিবলৈ অলপ দিগদাৰ হ'ব, তো আমি ডাইৰেক্ট এনেকে যাম। মাল দুটামান আছে, আমি চাই ল'ম। চিৰিবলৈ বেয়া হয়, মতা মানুহ থাকিব পাৰে। এইটো কেলা জংগল ব্লকত মাৰ খাই যাওঁ নেকি, যি হ'লে হ'ব। হেল্ল', চিঞৰ চিঞৰ লাগি আছে, কিন্তু কি কৰিম আৰু। গাইব নাই হোৱা বে, আছে সেইডোখৰত আছে, অলপ পাগলে আছে। আমিও যাওঁ সেইপিনে, হয়তো মাল চাল এটামান। আবে সেইখিনি কি হয়, এইখিনি কি হয়, পকা পকা দেখাইছে। খৈনীয়া মানুহ সেইখিনি নহয়, সেইখিনি পকা পকা খিনি। সেইপিনে বহুত ডাঙৰ খাতাৰনাক জংঘল এখন আছে, যোনখন জংঘলত গৈ আছে। হেৰি আৰু এখন জংঘল আছে, গম পালি নাই? দেখো কোনোবা এদিন যাম। জংঘলখনৰ নাম হৈছে কাঞ্চনা জংঘল হয়। তাত ৱাল চল চব আছে, যেনে কাঞ্চনা চিনেমাখনত যে প্ৰথম ভূতটো ওলাওতে যে কাৰণে ভূতটো দেখাবৰ কাৰণে যে জংঘল এটা ওলাই যায়, মানে সেইডোখৰ যে এইটো কি কয় বেৰি ৰাখে যে, ৱাল নাথাকে জানো, চেম তেনেকুৱা আছে বুলি কৈছে ক'ৰবাত কাঞ্চনা জংঘল। মানে কামত থকা কেইটা কৈছে, যোৱা নাই, যাম। মানে জংঘল ব্লক, অলপ জংঘল দেখাম। কাঞ্চনা জংঘল ক'ত আছে, কেনেকে আছে নাজানো। চেট থাকিব ওচৰে পাজৰে, ক'তনো কোন চাম, মোক বহুত দূৰ জেগাৰ কথা ক'ব। ছোৱালীকেইজনী খালি গুচি গৈছে নহয়, টোপেন জাল না দেওবাৰে আহোঁতে লৈ আহিবি, ঠিক আছে। হেল্ল', চোৱা নাই নে শুনো এইকেইটা। আমি তেহেঁততকে আগত ওলাই দিম জংগল ব্লকত। এইখন বাগানখন খালি কাটি পেলালে নহয়। এইখন কাহানি কাটিলে তই গম পাওঁ? এইখন বাগান কাহানি কাটিলে ময়ো গম নাপাওঁ, ইও গম নাপায়, কাৰণ আমি গমেই নাপাওঁ কোনো। কিন্তু কাটিলে একদম চাফা কৰি দিলে। অলপ দিনৰ পিছত আৰু চাফা কৰি দিব, কেলা হাগি ভাল লাগিব আমাৰ, হয় নাই? যিটো বাগানত নেহাগে, কিন্তু মই বাগানত আহোঁ হাগিবলৈ মজা লাগে। ৰেটিঙত কেলা কো কৰি থাকে মহবিলাকে, কেলা ইয়াত মহ চহ নোলাই ন। আগত ছোৱালী কেইজনমান গৈ আছে, তো ব্ৰেক কেমেৰা কৰিবলৈ বেয়া লাগিছে। এনেকে কৰিলে মানে দেখি পোৱা নাই। বহুত দূৰত কেমেৰা আছে, জুম লেন্সে হয়, কিন্তু এতিয়া মানে জুম কৰিবলৈ চাৰ্জ বেছিকণ নাই। মানে দুখনমান ফটো মাৰিবৰ কাৰণে আনিছোঁ। বহুত ভাল ভাল ফটো যে উঠিব, সেইটো মোৰ সন্দেহ। তেহেঁততকে আগত ওলাই যাম, আমি সেইফালেদি গুচি যাম, ছোৱালীকেইজনীক চাই পাম। কেনেকুৱা হ'ব বাগানৰ মাজত, এতিয়া কোলা কোলা দেখিবি।
কেলা আমাক দেখিয়ে গ'লগে যেন লাগিছে তেহেঁতি কেলা তেহেঁতি আমাৰ এইডোখৰত আহি পিনে কি কৰি আছিলে মুঠে মাৰিছে চালে হয় ন হাত চাত দেখাই আছো চোৱা নাই বহুত দূৰলৈকে মানে গুচি গ'লো মালকেইটা আমি মানে চিংগুল মানুহ যে এনি টাইম মানে চিকাৰৰ ধান্দাত থাকো পালে চিকাৰ চিকাৰী প্ৰিয় ফাৰ্ষ্ট পিলৰ ৰাস্তাটো বৰ ধুনীয়া লাগিছে এনেকুৱা লাগিছে চা যে মানে কি কম কেলা মাখিখিনি সদায় চেটখিনি কেলা সেইফালৰ ছোৱালী এইখিনি চিনি পাওঁ বহু হয়তো চিনাকিটো নহয় হ'লে বাৰু काला है रे तू लावड़े सीधा जाऊँ सीधा गले मैंने डांगर जंगल तो पाम एपिने गले मैंने तेहेंति छोवाली किजनीয়ে कब जे आमार पिछा करि आछे तेहेंति तो एटु रास्तात मैं बहुत दिनते जोৱা आउ ताहा आजिलेके जोৱা নাই মানে সৌকালতে যোৱা দিনটো ৰাস্তাত গৈ আছো এতিয়া এটো বুঢ়া হৈ গলো যেন লাগিছে নিজকে ক্লাস ছোৱালী তোৱালী এজনীও নপতে দেখিলেও দাদা বুলি কৈ দিয়ে মানে অৱস্থাও সব পিনে পাই বেয়া কোনোবাই যদি পটককে যদি দাদা বুলি যদি কৈ দিয়ে এইডাল দাই দেখি নিজকে মানে বুঢ়া বুঢ়া ফিলটো আহি যায় আৰু উপায় নাই হলো বাও মানে নিজকে বুঢ়া বুলিয়ে ভাবি লৈছো নেকি जंगल ब्लॉग बहुत ही जपा चली है हेरी माने हाबी माने है तो जंगल ब्लॉगत हाबीखनके देखाई दिम आज সেইদিনা আমি দেখাইছিলো তাত বেলেগ এটা হাবি আজি দেখাই দিম বেলেগ এটা হাবি খালি কেলা এইটো ফুলাটো এতিয়া কেনেকে পাৰ হবি ओ आगे बहुत बड़ा ही है की बहुत बड़ा गड्ढा आ गया गड्ढा जो हमको अभी तैर के जाना पड़ेगा लेकिन तैरने के लिए पानी होना चाहिए नदी